জামুগুৰিহাটৰ কন্যকা কৃষি পামত বিৰল প্ৰজাতিৰ পৰিভ্ৰমী পক্ষীৰ বিচৰণ পৰ্যটনৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু কন্যকা জামুগুৰিহাটৰ জীয়াভৰলী নদীৰ পাৰৰ বিশাল কৃষিভূমি জীয়াভৰলী কন্যকা বহুভূমি কৃষি পামৰ বুকুত বিচৰণ কৰিছে বিৰল প্ৰজাতিৰ কেইবাবিধো পৰিভ্ৰমী পক্ষীয়ে শীতৰ আৰম্ভণিৰ লগে লগে সাতসাগৰ তেৰ নদী সিপাৰৰ পৰা উৰি আহি কন্যকাৰ বুকুত বিচৰণ কৰিছেহি এইসমূহ পক্ষীয়ে কন্যকাৰ ভিতৰত থকা জলাশয় আৰু পুখুৰীত বিচৰণ কৰিছে এইসমূহ আলহী পক্ষীয়ে ধৃতৰাজ শৈকলি আকুল নাইপককে ধৰি পৰিভ্ৰমী পক্ষীৰ লগতে বিৰল প্ৰজাতিৰ টুফেট ডাক গ্ৰে হেডেড ফ্ৰিছ চিগল আৰু ব্লেক ফেচ বান্টিঙৰ উপস্থিতিত ধৰা পৰিছে কন্যকাৰ বুকুত যোৱা এমাহ ধৰি কন্যকাৰ বুকুত বিচৰণ কৰা পৰিভ্ৰমী পক্ষীৰ ওপৰত দৃষ্টি নিবদ্ধ ৰখা পক্ষী বিশেষজ্ঞ মাছিছ আহমেদ খানৰ কেমেৰাৰ লেন্সত আবদ্ধ হৈছে এইসমূহ বিৰল প্ৰজাতিৰ পক্ষীৰ বিচৰণৰ ছবি পক্ষীবিদ তথা পক্ষী বিশেষজ্ঞ মাছিছ আহমেদ খানে জানিবলৈ দিয়া মতে শীতৰ বতৰত কন্যকাৰ জলাশয় আৰু পুখুৰীত বিচৰণৰ দৃশ্য ধৰা পৰা বিৰল প্ৰজাতিৰ পক্ষী কেইবিধ সাধাৰণতে শীতৰ সময়ত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানতহে দেখিবলৈ পোৱা যায় কন্যকাৰ বুকুত পক্ষীৰ বিচৰণৰ বাবে এক নিৰ্ভৰযোগ্য পৰিৱেশ অটুট থকাটো এক শুভ লক্ষণ বুলি মত ব্যক্ত কৰে পক্ষীবিদগৰাকীয়ে মানে ৱেল প্ৰটেক্টেড এৰিয়া হৈ আছে মানুহৰ ডিষ্টাৰ্বেন্স তেনেকে নাই সিহঁতে থকা জেগাখিনিত নাই তেওঁলোক নিজৰ ভাগে আছে আৰু ইফালে মানুহে নিজৰ ভাগে চলি আছে তো এক্সেলেণ্ট কন্যাকা এক্সেলেণ্ট আৰু ভৱিষ্যতৰ পৰ্যটনৰ কাৰণেও কন্যাকা নো ডাউট মই ইয়াৰ বহুত মানে সুন্দৰ এটা হেৰি দেখি আছো হয় হয় পজিটিভ এটা চাইন দেখি আছো বাইট ব্যুৰো ৰিপৰ্ট NETV